গাইজ আসসালামু আলাইকুম আজি মই আকৌ আপোনালোকৰ জৰলে আহিলো আজি মই বনাম কাবলি বুটৰ ঘুগনি সো মই ইয়াতে কাবলি বুট লৈ লৈছো আৰু এটা আলু লৈ লৈছো এখনি এতিয়া মই প্ৰেছাৰত সিজিবলৈ দিম আধা চামচ নিমখৰে এখনি মান মই নিমখ দি দিলো তে পানী দি কেঁচা জলকীয়া চাৰিটা দি দিলো আৰু পানী এইখিনি এনেকৈ দি মই চাৰিটামান হুইচেল মাৰিম তাৰপিছত নমাই দিম গাইজ মোৰ বুটখিনি সিজি গৈছে লগতে আলুটোও সিজিছে এতিয়া মই আলুটো ইয়াতে এনেকৈ ভাঙি দিম আৰু ইয়াৰ লগত মই ইনগ্ৰিডিয়েণ্টছবিলাক লৈছোঁ বিলাহী এটা সৰু চাই পিঁয়াজ আৰু আদা নহৰু আৰু গৰম মছলা এইখিনি মই একেলগে মিক্সিত পিচি ল'ম ৰাইচ মই পানীৰ লগত মছলাবিলাক মিক্স কৰি ল'ম জলকীয়াৰ গুড়া ৰং গুড়া আৰু জিৰা ধনিয়াৰ গুড়া এইখিনি একেলগে মিক্স কৰি ল'ম কেৰাহী গৰম হৈ গৈছে ইয়াতে তেল অকণমান দিম তেলখিনি গৰম হ'লে মছলাখিনি দি দিম মছলাৰ পানীখিনি পিঁয়াজৰ গ্ৰেভিখিনি এইখিনি অলপ ভজা হ'ব দিওঁ কেইটামান পদিনাৰ পাত অলপ সময় উতলাই আহিবলৈ দিওঁ তাৰপিছত বুটখিনি দি দিম উতল অহা হৈ গৈছে সিজি গৈছে এইখিনি মছলাখিনি এতিয়া মই বুটখিনি দি দিম ইয়াতে আৰু ধনিয়া পাত দিলে আৰু বৰ টেষ্ট হ'ল হয় বৰ্তমান মোৰ তাত ধনিয়া পাত নাই আপোনালোকে আৰু ইয়াতে ধনিয়া পাতো এড কৰি দিব অলপ সময় হ'বলৈ দিওঁ অলপ ছানৰাইজৰ গৰম মছলা দিওঁ কাচৰি মেথি অলপ দি দিম কাচৰি মেথি অলপ দি দিলোঁ
এয়া হৈ গ'ল মোৰ বুটৰ ঘুগনি। ইমান ধুনীয়া হৈছে চাওক। আমি আজি ঘুগনিটো চাউলৰ ৰুটিৰ লগত খাম। চ' আমাৰ খানাটো ৰেডি হৈ আছে, এতিয়া আমি খাবলৈ ৰেডি হ'ম। আপোনালোকক ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। আজিলৈ ইমানেই, বাই।